I, Suresh Gopi, do swear in the name of God that I will bear true faith and allegiance to the Constitution of India. Sorsat Modi cabinetor ezon bishesh mantri. Kumbare Modir homane sorsa ezon mantri. Naam Suresh Gopi. I, Suresh Gopi, do swear in the name of God that I will not directly or indirectly communicate or reveal to any person or persons. Hopot grohonor edin pisote hongbad hirunam dokhol korise Suresh Gopi. Suresh Gopi e mantri pod eribo bisarise boli batori prokahor loge loge dekhsuri srushti hose aluronor. Kendra mantri pod kunubai setchai tyag koribo pare ni e prosnoi hokoluke jukari jay. Ki dhature gorha luk Suresh Gopi ji eribo ulaise Modi cabinetor sonmanio mantri pod. দেওবাৰে মোদী চৰকাৰৰ ৰাজ্যিক মন্ত্ৰী হিচাপে শপত লৈছে সুৰেশ গোপীয়ে। বাতৰি মতে মন্ত্ৰিত্বৰ তালিকাৰ পৰা বাদ দিবলৈ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বক হেনো অনুৰোধ জনাইছিল সুৰেশ গোপীয়ে। পিছে কোন এই সুৰেশ গোপী? কিয় বিখ্যাত এগৰাকী সাংসদ? কেৰালাৰ লোকসভাৰ প্ৰথমগৰাকী বিজেপি সাংসদ হৈছে সুৰেশ গোপী। কেৰালাত সুৰেশ গোপীয়ে লোকসভাত খাতা খুলিছে। কিন্তু রাজনৈতিক নেতা হওয়ার লগতে সুরেশ গোপি হৈছে এগৰাকী জনপ্রিয় অভিনেতাও। মালায়ালম ছবি জগতৰ এজন বিখ্যাত আৰু জনপ্রিয় অভিনেতা আৰু এগৰাকী গায়কো তেওঁ। তামিল, তেলেগু আৰু বলিউডৰ চিনেমাতো কৰিছে তেওঁ অভিনয়। বাতৰি মতে চিনেমাৰ শ্বুটিঙৰ বাবে হেনো মন্ত্ৰিত্বৰ দায়িত্ব এৰিব বিচাৰিছিল সুরেশ গোপিয়ে। এই বাতৰি প্ৰচাৰৰ লগে লগে হাহাকাৰ লাগিছে বিজেপিৰ অভ্যন্তৰত। কিন্তু সকলো জল্পনা কল্পনার অন্ত পেলাই মন্ত্রিত্ব ত্যাগৰ বাতৰিক উৰা বাতৰি আখ্যা দিলে সুরেশ গোপীয়ে। ফেক নিউজ আখ্যা দি মন্ত্রীপদ এৰাৰ বাতৰি মিছা বুলি স্পষ্ট কৰি দিলে মন্ত্ৰীগৰাকীয়ে। ছচিয়েল মিডিয়া যোগে সুরেশ মোদীয়ে কলে যে মোদীজীৰ নেতৃত্বত কেৰালাৰ উন্নয়নৰ বাবে বহু কাম কৰিবলগীয়া আছে। উল্লেখযোগ্য যে নির্বাচনত সুরেশ গোপীয়ে চিপিএমৰ পাৰ্টি ভি এছ সুনীল কুমাৰক 76,686টা ভোটত পৰাস্ত কৰি ঈশ্বৰৰ দেশত গেৰুৱা ধজ্জা উৰুৱাইছে। লোকসভাৰ সাংসদ হিচাপে কেৰালাৰ প্ৰথমগৰাকী কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী হৈছে সুরেশ গোপী। লোকসভালৈ অহাৰ পূৰ্বে ৰাজ্যসভাৰ মনোনীত সাংসদ আছিল সুরেশ গোপী। চিনেমা নহলেও সোমবাৰে এজন সুরেশ গোপীক লৈ জমি উঠিল এখন মিডিয়া নাটক। সুরেশ গোপীৰ মন্ত্ৰী পদ ত্যাগৰ বাতৰি উৰা বাতৰি প্ৰমাণিত হলেও এনচিপিৰ সাংসদ প্ৰফুল পেটেলে সঁচাকৈ প্ৰত্যাখ্যান কৰিছে মোদী মন্ত্ৰীসভাৰ সদস্য পদ। এনচিপিৰ অজিত পাৱাৰ গোটৰ সাংসদ প্ৰফুল পেটেলক স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী হিচাপে শপত ল'বলৈ মাতিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কিন্তু স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী পদক লৈ নাৰাজ এনচিপিৰ প্ৰফুল পেটেল। বিগত মোদী মন্ত্ৰীসভাত কেবিনেট মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল প্ৰফুল পেটেলে। এবাৰ স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী প্ৰদান কৰি অৱমাননা কৰা বুলি তেওঁ ক্ষোভ প্ৰকাশ কৰিছে। হমকো ৰাজ্যমন্ত্ৰী স্বতন্ত্ৰ প্ৰভাৰ কি বাৰে মে সূচনা মিলি লেকিন मैं स्वयं भारत सरकार का कैबिनेट मंत्री पहले रह चुका हूं और इसलिए हमने उनको यही कहा कि भाई देखिए ये आपने जो ऑफर दी है हमें खुशी है कि आपने हमको एक सूचना भेजी लेकिन मेरे लिए थोड़ा ये कठिन है कि हम ये पोस्ट को हम पूर्वी में मैं कैबिनेट मंत्री रहे कारण मैं नहीं स्वीकार कर सकता। इसमें कोई ऐसा मतभेद नहीं है, कोई मतलब जो भी कोई अटकलें लगाई जा रही है ऐसी कोई भी बात नहीं है, सब कुशल है। न्यूज डेस्क रिपोर्ट, न्यूज 18, ऑफ नॉर्थ ईस्ट।